বুধবাৰে চিফ ইঞ্জিনিয়াৰ ছাৰে এনেদৰে হাত দাঙিছিল। লাখ টকা দৰমহা পোৱা ছাৰে ছহেজাৰ টকা ভেটি লৈছিল। আচলতে এজন ঠিকাদাৰৰ আমানত ধন অৰ্থাৎ ছিকিউৰিটি ডিপজিট মোকলাই দিয়াৰ নামত ভেটি বিচাৰিছিল 10,000 টকা। 1,60,000 আমানত ধন মুকলি কৰাৰ নামত 10,000 টকা বিচৰা চিফ ইঞ্জিনিয়াৰ ইন্দ্ৰজিতে প্ৰথম কিস্তিৰ 6,000 লওঁতেই হাতে লোতে ধৰা পৰিল। তাৰ পাছত দিনটো পৌৰ নিগমৰ উলুবাৰী কাৰ্যালয়ত এণ্টি কৰাপশ্যন আৰু ভিজিলেন্সৰ দিনজোৰা জেৰা। এই জেৰাত চিফ ইঞ্জিনিয়াৰ ছাৰে হৈ কাঢ়িলে তেওঁৰ ইটোৰ পাছত সিটো দুৰ্নীতি। 500 টকাৰ পৰা লাখৰ ঘৰলৈ ভেটি লৈ GMCত ইন্দ্ৰজিত বৰাই আৰম্ভ কৰা টকা খটা অভিযানৰ সহযোদ্ধাসকলৰো নাম ল'লে। এইবাৰ ইন্দ্ৰজিতক লগত লৈ ভিজিলেন্স আৰু এণ্টি কৰাপশ্যনৰ চিফ ছাৰৰ হাতীগাঁৱৰ ঘৰত অভিযান। অভিযান চলিল গেম ভিলেজৰ বাসগৃহটো। নিশা চলা এই অভিযানত পোৱা গ'ল নগদ 6,93,600 টকা, এটা লাইচেন্সযুক্ত .22 পিষ্টলৰ লগতে কেইবাটাও সজীৱ গুলী। জব্দ হ'ল পত্নীৰ নামত থকা এখন অডি, এখন ইনোভা। ধন সম্পত্তিৰ পাহাৰ গঢ়া ইন্দ্ৰজিতৰ পৰিয়ালৰ নামত আছে 19টাকৈ বেংক একাউণ্ট। ভেটিলৈ হাতে লোতে ধৰা পৰা ইন্দ্ৰজিৎ বৰাই ইমানৰ পাছতো নিজৰ চাফাই গাবলৈ কৃপণালী নকৰিলে। একেবাৰে পলিটিকেল লিডাৰৰ দৰেই সংবাদ মাধ্যমৰ সন্মুখত সংলাপ গালে। মই আপোনালোকক পিছত কম, কনস্পিৰেচি, ডাঙৰ কনস্পিৰেচি হৈছে, মই পিছত জনাম আপোনালোকক। উল্লেখ্য যে জাবৰ নিষ্কাশন কেলেংকাৰীৰ বাবে গুৱাহাটী পৌৰ নিগমৰ পূৰ্বৰ অভিযন্তা OSD কেইবাজনো কৰ্মচাৰী ঠিকাদাৰক গ্ৰেপ্তাৰ কৰা হৈছিল। দুৰ্নীতিত পোত যোৱা পৌৰ নিগমক উদ্ধাৰৰ বাবে মাত্ৰ 3 মাহ পূৰ্বে চিফ ইঞ্জিনিয়াৰ হিচাপে নিযুক্তি দিয়া হৈছিল ইন্দ্ৰজিৎ বৰাক। পিছে বৰাৰো একেই দশা হ'ল। মহানগৰবাসীৰ আশা আকাংক্ষাৰ ভৰসা থলি GMCৰ মুখ্য অভিযন্তাৰ চকীখনত কালিকা লাগিছে নেকি? যিয়েই এই চকীখনত বহে সিয়েই ভেটি খাই জেললৈ যায় নে সোণৰ কণি পৰা চিফ ইঞ্জিনিয়াৰৰ চকীখনত উদক ভেটাৰখীয়া পতা হৈছে? নিউজ ডেস্ক, ৰিপৰ্ট, NB News।